নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱাহালৈ স্বাগতম জনাইছোঁ ভগৱান শ্ৰীকৃষ্ণই কৈছিল এই পাঁচটা কাৰণে ব্যক্তি সদায় দুখীয়া হৈ থাকে বন্ধু বান্ধৱীসকল বহুতৰ মনত এটা প্ৰশ্নই নিশ্চয় আহে যে মই কিয় দুখীয়া কিন্তু আপুনি জানেনে আপুনি দুখীয়া হোৱাৰ মূলতে আপোনাৰ কিছুমান অভ্যাস হ'ব পাৰে যাৰ কাৰণে আপোনাৰ ওচৰত কেতিয়াও ধন জমা হৈ নাথাকে যেতিয়া সমুদ্ৰ মন্থন হৈছিল চৈধ্য ৰত্নৰ ভিতৰত মা লক্ষ্মীও উৎপত্তি হৈছিল জলৰ পৰা উৎপত্তি হোৱাৰ কাৰণে মা লক্ষ্মীক চঞ্চল স্বভাৱৰ মনা হয় কোৱা হয় যে মা লক্ষ্মী কেতিয়াও এঠাইত নাথাকে সেইকাৰণে মা লক্ষ্মী প্ৰসন্ন হৈ থকা অতি প্ৰয়োজন য'ত লক্ষ্মীয়ে বাস নকৰে তাত সদায় দৰিদ্ৰতা থাকে যিটো মনুষ্যৰ দুখৰ অন্যতম কাৰণ ইয়াৰ লগতে আমাৰ কিছুমান বেয়া অভ্যাসৰ কাৰণে মা লক্ষ্মী অসন্তুষ্ট হয় সেয়েহে আমি আমাৰ কিছুমান বেয়া অভ্যাস ত্যাগ কৰিব লাগে যি আপোনাৰ উন্নতিত বাধা দিয়ে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিশা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকণটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানোৱা হওক শ্ৰীকৃষ্ণই কোৱা সেই বিশেষ পাঁচটা কাৰণ যি আপোনাক সদায় দুখীয়া কৰি ৰাখে এক নম্বৰতে ভগৱান শ্ৰীকৃষ্ণই কৈছিল যে দিব্য শক্তি বিশেষকৈ সেই ঘৰত বাস কৰে যি ঘৰ সদায় পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকে অৰ্থাৎ চাফ চিকুণ হৈ থাকে যি ঘৰত সদায় দুৰ্গন্ধ থাকে অপৰিষ্কাৰ হৈ থাকে তাত কেতিয়াও ঈশ্বৰে বাস নকৰে সেই ঘৰলৈ কেতিয়াও ধন নাহে ব্যক্তিৰ সকলো কাম অসম্পূৰ্ণ হৈ ৰয় যি দুখীয়া হোৱাৰ অন্যতম কাৰণ আয়ুৰ্বেদ অনুসৰি এনে ঘৰৰ লোক সদায় ৰোগাগ্ৰস্ত হৈ থাকে দুই নম্বৰতে শ্ৰীকৃষ্ণই কৈছিল যে যি ঘৰত নাৰীক সন্মান কৰা নহয় জ্যেষ্ঠজনক সন্মান কৰা নহয় বা গুৰুক সন্মান কৰা নহয় সেই ঘৰত ভুলতো ভগৱানে বাস নকৰে এনে ঘৰত সদায় দৰিদ্ৰতা থাকে মা লক্ষ্মী সদায় এনে লোকৰ পৰা আঁতৰি থাকে তিনি নম্বৰতে পূজা কৰা সময়ত এনে ভুল কেতিয়াও কৰিব নালাগে যাৰ ফলত ঘৰলৈ বহুত সমস্যা আহে পূজা কৰা সময়ত পূজা কৰা ঠাই সদায় চাফ চিকুণ হ'ব লাগে সদায় শুদ্ধভাৱে আৰু একান্ত মনে পূজা কৰিব লাগে পূজা কৰাৰ সময়ত কেতিয়াও অন্যমনস্ক হৈ হামিয়াই শিকটিয়াই থাকিব নালাগে চাৰি নম্বৰতে বহুলোকে বাহিৰৰ পৰা আহি হাত মুখ নোধোৱাকৈ বিচনাত শুই পৰে এনে ভুল কেতিয়াও কৰিব নালাগে বাহিৰৰ পৰা অহা জোতা চেণ্ডেলেৰে কেতিয়াও ঘৰৰ ভিতৰত সোমাব নালাগে ইয়াৰ ফলত ঘৰত নিগেটিভ এনাৰ্জীৰ সৃষ্টি হয় লগতে ই ঘৰলৈ ৰোগ বীজাণু কঢ়িয়াই আনে পাঁচ নম্বৰতে সপ্তাহত এদিন হ'লেও ঘৰত মিঠা কিবা এটা বনাব লাগে আৰু ঘৰৰ সকলো সদস্যই একেলগে মিলি খাব লাগে যাৰ ফলত ঘৰৰ সদস্যৰ মাজত মিলা প্ৰীতি বাঢ়ে আৰু অন্নপূৰ্ণা সদায় প্ৰসন্ন হৈ থাকে ইয়াৰ লগতে সদায় সূৰ্যোদয়ৰ আগতে অৰ্থাৎ ব্ৰহ্ম মুহূৰ্তত উঠিব লাগে যি ব্যক্তি ব্ৰহ্ম মুহূৰ্তত উঠে তেওঁৰ ওপৰত দ্ৰব্য শক্তিৰ বিশেষ কৃপা থাকে লগতে মা লক্ষ্মীয়ে এনেলোকৰ সংগ কেতিয়াও ত্যাগ নকৰে আৰু এনেলোক মা লক্ষ্মীৰ অতিকৈ প্ৰিয় বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ